অচিন চিনাকি মই আৰু তুমি। কালৰ ধুমুহাত সময়ৰ চাক নৈয়াত মৰমৰ কৰা কেতিয়া খহিল, তাৰ অনুমানে কৰা হোৱা নাছিল। ৰঙীন পৃথিৱীৰ ৰহণ তুমি, এতিয়া কাৰ? তুমি অনুৰাগী, মোৰ হৃদয় এতিয়াও যে তোমাৰ। তোমাৰ চকুৰ নীলা সাগৰত সপোনৰ বুৰবুৰণি এতিয়ানো কাৰ বাবে? জীয়া সপোন বুকুত ৰাখি সেন্দুৰীয়া উদ্ধতিত মিচিকীয়া হাঁহি লৈ তুমিনো কাৰ বাবে বাউলী? জোনাক ৰাতি জোনটিৰ লগত ঈৰ্ষান্বিত হৈ তুমিনো কাৰ বাবে ৰূপহী হ'ব খোজা? ৰাতিৰ আকাশত অগণন তৰাৰ মাজত কাকনো বিচাৰি ইমান হাবাথুৰি খোৱা? এনেকৈয়ে ময়ো এদিন তোমাক বিচাৰি তৰাৰ মাজতে বিলীন কৰিছিলোঁ নিজকে। তোমাৰ দৰে ময়ো অৰ্বুদ সপোন বুকুত ৰাখি তোমাৰ চহৰলৈ মেলিছিলোঁ ঢাপলি। কিন্তু তুমিতো সেইদিনাও বেলেগৰ আছিলা আৰু এতিয়াও আছা। সেয়ে নিৰ্বিকাৰ হৈ তোমাৰ বাবে ৰচা কবিতাটি আধাতে সামৰিলোঁ।